আমি নয় আহি লং পাই গল গুড মৰ্নিং আৰু জাৰ্মান ভাষাত কবলৈ গলে গুডেন মৰ্গেন মই জাৰ্মান ভাষাৰ মাজতে দুই এটা কবলৈ চেষ্টা কৰিম আমি ইয়াত থাকোঁ যিহেতু ইয়াত বেছি সংখ্যক মানুহে জাৰ্মান লেংগুৱেজটোৱে ইউজ কৰে চ' মই অলপ চলপ শিকিবলৈ চেষ্টা কৰি আছোঁ মই সেইকাৰণে এটা দুটা কথা আপোনালোকৰ ওচৰতো ক'ম যাতে আপোনালোকেও শিকিব পাৰে মোৰ লগতে আৰু মোৰ হাজবেণ্ড আজি বহু মানে ডেৰ বছৰৰ পিছত অফিচ যাব চ' আৰু মই এতিয়া বৰ্তমান অকলে থাকিম এতিয়া বহুত মই অকলে তেনেকৈ থকা নাই এইটো ঘৰত আৰু প্লাছ মোৰ হাজবেণ্ডৰ কেনেকুৱা লাগিছে চ' জানো ক'বলৈ লাগিছে অফিচ যাব যে বহুত দিনৰ মূৰত প্ৰথমবাৰ যাব তাই অহা প্ৰায় এতিয়া তিনিমাহ হ'ল নাই বেছিয়ে হ'ল তিনিমাহতকে সদায় মোৰ লগতে ওলাই যায় মোক কৈ থাকে ইমান দিন হ'ল চিনি পাইছে নে নাই পোৱা সেইকাৰণে মই ভাবিছো ছুটিৰ সময়ত মই যাম ওলাই নামি দিব আৰু যদি কনফিউজন হৈছে মই এতিয়া গাৰ্বেজ অকণমান আছিলে পেলাবলৈ আহিলো তললৈ আমাৰ ইয়াতে অটম চিজনটো ষ্টাৰ্ট হৈ গৈছে এই গছ গছ গছখিনিৰ কালাৰটো অকণমান সলনি হৈ গৈছে অলপমান ৰঙা ৰঙা হৈ আছে আৰু লগতে এইখিনি গছ দেখিছেনে নাই বা গছ হালধীয়া হৈ পৰিছে গছৰ কালাৰটো সলনি গ'লে কি ধুনীয়া লাগে আৰু ইয়াতে ল'ৰা ছোৱালীবিলাকে খেলিবলৈ অলপ ঠাই অকণমানো আছে এইখিনি হৈছে আমাৰ ফ্ৰণ্ট ছাইড দিয়ে মানুহবিলাক এণ্ট্ৰি কৰে ওলাই আহিছোঁ জাষ্ট এতিয়া ব'লক মই এতিয়া ইয়াত বাছৰ কাৰণে অলপ সময় ৰখিম 5 মিনিট ৰখিম ইয়াতে তিনি ধৰণৰ বাছ চলে 286 289 296 মই এতিয়া যাম 286 ইয়াতে বাছবিলাক পুৰা একোৰে টাইম টু টাইম চলে মই যাম 5টা বজাত যাম এই 17:05 মোৰ বাছ আছে এইখিনি বাছ টাইমিং মানডে টু ফ্ৰাইডে কাৰণে আৰু এইখিনি ছেটাৰডে কাৰণে আৰু লাষ্টৰ এইখিনি ছানডে টু আৰু হলিডে কাৰণে আৰু এই বাছখন যাব আপোনাৰ আমাৰ এতিয়া প্ৰথম ষ্টপেজ হৈছে টাইগাৰ ৱাল্ডি আলি আৰু মই যাম আৰ্কাডেন মই এই 17 নম্বৰটোলৈকে যাম চ' ইমান দূৰ এইখন বাছতে মই যাম ফাইনেলি ইয়ালৈ আহিম বুলি কৈছিলোঁ চ' ইয়ালৈ আহি পাই তেওঁ আহিবলৈ হেনো অলপ সময় লাগিব মই সেইকাৰণে এতিয়া কৰিম টাইম পাছ নালাগে বুলি ক'লেও মই আইচক্ৰীম এটা কিনি দিম ভালনে ফেৰেৰো বঢ়িয়া হৈ গৈ কৈছিলো যিবিলাক বস্তু আনিছোঁ নৰ্মেল ছুপাৰ মাৰ্কেটত নাপায় ইণ্ডিয়ান দোকানবিলাকতে পায় কোৱাৰ বিচাৰিছোঁ ইণ্ডিয়াৰ তুলনাত ইণ্ডিয়ান বস্তুবোৰ ইয়াত কিমান কেনেকুৱা এটা ডিফাৰেঞ্চ দামবিলাকৰ প্ৰথমে দেখাম এতিয়া এই জলকীয়া ফ্ৰেছ জলকীয়া এইটো 100 গ্ৰাম জলকীয়া আছে ইয়াৰ ভেলু হৈছে 1.78 ইউৰো কিন্তু আমাৰ ইণ্ডিয়ান প্ৰাইচ হিচাপত এইখিনি জলকীয়া হ'ব 154 মানত এইখিনি জলকীয়াৰ দাম ক'বচোন এইখিনি দাম বাৰু 54 হয় নেকি বাৰু
নেক্সট পনির আনিছিল, এই পনিরটো লৈছে 4.3, ইয়াত আছে 100 গ্রাম পনির। এই পনিরটো আকৌ ইন্ডিয়ান ভ্যালু হিসাব হব 373। নেক্সট এইটো এটা কোরিয়ান নুডলস এটা আনিছিল, এইটোর প্রাইস হৈছে 1.25 ইউরো আৰু ইন্ডিয়ান ভ্যালু হিসাব হব 108 টাকা। এই সৰু পেকেট আনি 108 টাকা দি কিনি আনিছোঁ। আর তারে লগতে এই তিনিটা সৰু সৰু ধূপৰ পেকেট আনিছো, এটা ধূপৰ পেকেটৰ দাম 1 ইউরো আৰু 99 সেন্ট। এই তিনিটা ভ্যালু হৈছে 5.97 আৰু ইণ্ডিয়ান কাৰেন্সি হিচাপত 518। এই তিনিটাৰ পেকেট আমি চাগে ইণ্ডিয়া চাগে 20 টকা মানত পালোঁ হয় চাগে এটা পেকেটত চাগে। এইকেইটা আলু আনিছিলোঁ, আলুকেইটা মিঠা আলু, আমাৰ অসমীয়া মানুহে প্ৰায় খায়, সবেই মই ভাল পাওঁ খাই। এইটো আলুটো জুইত পুৰি খাবলৈ বহুতেই ভাল লাগে। আৰু এইটো আলুৰ দামটো ইয়াত হৈছে 1.70 মানে 1 ইউরো 70 সেন্ট আৰু ইণ্ডিয়ান কাৰেন্সি হিচাপত হ'ব 147। নেক্সট আনিছোঁ আমাৰ এখেতাৰ ফেভৰেট আলু ভুজিয়া, এইটোৰ ভুজিয়াটোৰ দাম হৈছে 346 রুপিস। এই পেকেটটোত মাত্ৰ 200 গ্রামৰ পেকেট, এইটো এই পেকেটটোতে লৈছে 346 রুপিস। এইকেইটা আনিছিলোঁ ভেন্দি, এইকেইটা এইকেইটা লৈছে 1 ইউরো 99 সেন্ট আৰু ইণ্ডিয়ান কাৰেন্সি হিচাপত 173 রুপিস। মেগি, মেগি যোনটো বস্তু সকলোৰে ফেভৰেট হয় আৰু ইয়াতে আপোনাৰ প্ৰাইচটো লিখা আছে, আপোনালোকে দেখা পাবই চাগে, 58 রুপিস লিখা আছে। আৰু ইয়াৰে ইয়াৰে প্ৰাইচটো ইয়াত লৈছে জাৰ্মানীত লৈছে 3.60 আৰু এইটো পেকেটৰ দাম হৈছে ইণ্ডিয়ান কাৰেন্সি হিচাপত 312 রুপিস। এই পেকেটটো কিমান কষ্টলি হয় বস্তুবিলাক ইয়াৰ পৰা গম পায়। নেক্সট আমি আনিছিলোঁ তিতা কেৰেলা, ডাঙৰ ডাঙৰ তিতা কেৰেলা আনিছিলোঁ তিনিটা, মাজে সময়ে খাবলৈ হ'ব। তো এইকেইটাৰ ভেলু হৈছে আপোনাৰ 1.48 ইউরো আৰু ইণ্ডিয়ান কাৰেন্সি হিচাপত 128 টকা। এই তিনিটা তিতা কেৰেলাৰ দাম 128 টকা। নেক্সট আনিছিলোঁ লালমোহন, এটা সুইট ডিছ আনিছিলোঁ, এইটোৰ হৈছে জাৰ্মানীৰ ৰুপিছত হ'ব 4.5 আৰু ইণ্ডিয়ান কাৰেন্সি হিচাপত 390 রুপিস। ইয়াতে আছিলে 12টা, দুটা অলৰেডি আমি আহি পেলাই চাহটা খালতে খাই দিলোঁ। আপোনালোকে কমেণ্ট কৰিবচোন কোনটো প্ৰাইচ কেনেকুৱা ধৰণৰ আপোনালোকৰ তাতো পায়। আৰু নেক্সট টাইম যদি আপোনালোকে কোনোবা আহে কিবা অলপ বস্তু চস্তু কিনিবলৈ আপোনালোকে অলপ হ'লেও কিবা এটা সুবিধা পাব। আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ, নেক্সট ভিডিঅ'ত আকৌ লগ পাম, বাই।